Was sag ich da mal? ঢিঙত আৰক্ষীৰ জালত চাৰি স্প্ৰে গেঙৰ সদস্য ঢিঙত ধাৰাবাহিকভাৱে স্প্ৰে গেঙৰ সদস্যই সন্ত্ৰাস চলাই এক প্ৰকাৰে আতংকৰ সৃষ্টি কৰি আহিছে, যাৰ পৰিপ্ৰেক্ষিতত ঢিঙৰ ৰাইজে আৰক্ষী প্ৰশাসনৰ বিৰুদ্ধে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিবলৈ বাধ্য হৈছে। তাৰ পাছতে আৰক্ষী প্ৰশাসনে এই ক্ষেত্ৰত কিছু তৎপৰতা অৱলম্বন কৰা পৰিলক্ষিত হৈছে। বৃহস্পতিবাৰৰ নিশা আৰক্ষীয়ে ঢিঙৰ পতিয়া পথাৰত অভিযান চলাই চাৰিটা গভাইত স্প্ৰেছ ৰক গ্ৰেপ্তাৰ কৰে। চুৰকেটাৰ ক্ৰমে মুকছিদুল ইছলাম, আজিজুল, আবুল কাছেম, আবুল কালাম বুলি জানিব পৰা গৈছে। ঢিঙৰ পৰা ছাইফুল ইছলামৰ ৰিপৰ্ট, আছাম ফকাছ।